দুটা সংবাদৰ হৈতে ষ্টুডিঅত মই পাপৰি গুৱাহাটী মহানগৰী জ্যোতিকুছিত ভয়ংকৰ ঘটনা নিজৰ ঘৰতে উদ্ধাৰ এগৰাকী বৃদ্ধাৰ কংকাল পূর্ণিমা দেৱী নামৰ মহিলা গৰাকীৰ কংকাল উদ্ধাৰ জৰহাটৰ ঘটনাৰ পুনৰাবৃত্তি মহানগৰীত মহিলা গৰাকীৰ হৈতে থাকে পুত্ৰ পুত্ৰ মানকী ৰোগী বুলি জনালে সুবু মহানগৰী জালুকবাড়ী ৰাজপথ যুৱতী নিৰ্যাতন যুৱতী গৰাকীৰ ডিঙিৰ চেইন কাঢ়িব নোৱাৰি দুই দ্ৰুবিতৰ সংঘটিত কৰে এই ঘটনা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি আদালতৰ নিৰ্দেশত জেললৈ প্ৰেৰণ কৰিছে দুই দ্ৰুবিতক জালুকবাড়ী ৰাষ্ট্ৰ ঘাইপথৰ দাঁতিতে সংঘটিত হৈছে এই ঘটনা মহানগৰীৰ পৰা সন্ধানহীন হোৱা ভাতৃ ভগ্নীক উদ্ধাৰ পল্টন বজাৰ ৰেল ষ্টেচনৰ পৰা উদ্ধাৰ শিশু আৰু কিশোৰী গৰাকীক হিৰেণপাৰা উজ্জ্বল নগৰৰ পৰা সন্ধানহীন হৈছিল একেটা পৰিয়ালৰে ভাতৃ ভগ্নী হল মহানগৰীৰ পৰা প্ৰায় এমাহে সন্ধানহীন এজন লোক সন্ধানহীন লোকজন মালিগাঁৱৰ বৰিপাৰাৰ ধনজিৎ কুমাৰ পত্নী কৰ্মস্থলীলৈ যাম বুলি কৈ ঘৰৰ পৰা সন্তানসহ ওলাই আহিছিল লোকজন এজাহাৰ দাখিলৰ পিছতে গোচলা আৰক্ষীৰ বিৰুদ্ধে ব্যৱস্থা নোলোৱাৰ অভিযোগ ভুক্তভোগী মহিলাৰ কুন্তলীত নিৰুদ্দিষ্ট যুৱকৰ মৃতদেহ উদ্ধাৰক লৈ তীব্ৰ চাঞ্চল্য মৃত যুৱকজন পুৰাণ গাঁৱৰ শ্বাহজাহান আলী শনিবাৰে বিয়লিৰ পৰা নিখোজ হৈ আছিল যুৱকজন মৃতদেহ থকা আঘাতৰ চিহ্নলৈ লক্ষ্য কৰি যুৱকজনৰ হত্যাৰ সন্দেহ প্ৰকাশ কৰিছে স্থানীয় ৰাইজ আৰু পৰিয়ালে মহানগৰীত বৃদ্ধাৰ ডিঙিৰ পৰা চিলনী চোৰে থপিয়াই নিলে সোণৰ চেইন কাহিলিপাৰাৰ নৰকাসুৰত সংঘটিত হ'ল এই ঘটনা বাইকত অহা দুজনীয়া দুৰ্বৃত্তই থপিয়াই নিলে মহিলাগৰাকীৰ ডিঙিৰ চেইন ঘটনাত আহত হৈছে ক্ষীৰোদ কুমাৰী গগৈ নামৰ মহিলাগৰাকী দক্ষিণ কামৰূপত স্বামীয়ে প্ৰাণ ললে পত্নী দক্ষিণ কামৰূপৰ দখলা মাছপাৰাত নৃশংস হত্যাকাণ্ড শাহু আৰু পুত্ৰৰ সন্মুখতে দাৰে খপিয়াই পত্নীক হত্যা নৃশংস লোকজনৰ হত্যাকাণ্ড সংঘটিত কৰি বিজয়নগৰৰ আৰক্ষী চকীত আত্মসমৰ্পণ ঘাটক কুশল ঠাকুৰীয়া নিহত মহিলাগৰাকী মৌচুমী ঠাকুৰীয়া ডিমৰিয়াত ভিনীহিয়েকৰ চুৰিকাঘাটত প্ৰাণ গ'ল খোলখালিয়েকৰ ডিমৰিয়াৰ সহৰাত সংঘটিত হৈছে নৃশংস হত্যাকাণ্ড নিহত লোকজন ধৰ্মেন্দ্ৰ মেধি সোণাপুৰ আৰক্ষী জালত অভিযুক্ত হত্যাকাৰী দিলবেশ্বৰ বনিয়া সামান্য কাজিয়াৰ পৰিণতিতে সংঘটিত হৈছে হত্যাকাণ্ডটো শিৱসাগৰত পুনৰ বহিৰাগতৰ আক্ৰমণৰ বলি অসমীয়া যুৱতী টিউচনৰ ফিজ বিচৰাৰ বাবেই আক্ৰমণ যুৱতীগৰাকীক সুনীল ঠাকুৰ আৰু তেওঁৰ পত্নী পুনম দেৱীৰ বিৰুদ্ধে আক্ৰমণৰ অভিযোগ শিৱসাগৰৰ আমগুৰি ৰোডত সংঘটিত হৈছে এই ঘটনা ঘটনাক লৈ সৰব অসমীয়া যুৱ মঞ্চ বহিৰাগতৰ আক্ৰমণৰ ঘটনাক লৈ সৰব শৃংখল চলিলা ভাৰপ্ৰাপ্ত বিষয়া নামতি আৰক্ষী থানাত গোচৰটো কিয় মীমাংসা কৰিলে বুলিও প্ৰশ্ন বীৰ লাচিত থানাৰ নেতাজনক নামতি থানাৰ ভাৰপ্ৰাপ্ত বিষয়াজনৰ ওপৰত আৰক্ষীৰ দায়বদ্ধতা আয়োগত গোচৰটোৰ আৰু হুংকাৰ সৰু পথাৰৰ উৰিয়ামঘাট পাঁচভৰীয়াত গাঁৱত খাদ্য বিষক্ৰিয়া হৈ আক্ৰান্ত হৈছে দুজন লোক এঘৰত জলপান খোৱাৰ পাছতে অসুস্থ গাঁওখনৰ বহু লোক সৰু পথাৰৰ 22 জন উৰিয়ামঘাটৰ 18 জন আৰু গোলাঘাটৰ চিকিৎসাধীন 1 জন লোক ঘটনাৰ তদন্তৰ বাবে সৰুপথাৰৰ পাঁচঘৰীয়াত খাদ্যৰ অসামৰিক বিভাগৰ দল উপস্থিত হৈ দলটোৱে সংগ্ৰহ কৰিছে খাদ্যৰ নমুনা আৰম্ভ কৰিছে খোৱা পানীৰ পৰীক্ষা নিৰীক্ষা অঞ্চলটোৰ চিকিৎসা বিভাগৰ তৰফৰ পৰা স্থাপন কৰা হৈছে চিকিৎসা শিবিৰ সংকটমুক্ত চিকিৎসাধীন 200 জন লোক মাজুলীৰ ব্ৰহ্মপুত্ৰত দীৰ্ঘ সময় আবদ্ধ যাত্ৰীবাহী ফেৰী আবদ্ধ ফেৰীখনত পৰীক্ষাৰ্থীৰ লগতে আছিল কেইবাগৰাকী যাত্ৰী এছ ডি আৰ এফে আবদ্ধ যাত্ৰীসকলক উদ্ধাৰ কৰি স্থানান্তৰ কৰে নিমাতী ঘাটলৈ কমলাবাৰী পাৰ ঘাট বন্ধ কৰি দিয়াৰ বাবে আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ বিৰুদ্ধে ক্ষোভ প্ৰকাশ কৰে যাত্ৰীয়ে ব্ৰহ্মপুত্ৰৰ জলস্তৰ হ্ৰাসৰ বাবে বন্ধ হ'ল নিমাতী কমলাবাৰী ফেৰী সেৱা বন্ধ হোৱাৰ পথত কমলাবাৰী পাৰ ঘাট অফলামুখ পাৰ ঘাটৰ পৰা অব্যাহত থাকিব ফেৰী সেৱা নিমাতী কমলাবাৰী পুনৰ মুকলিৰ ব্যৱস্থা কৰাৰ দাবী মাজুলীবাসী কমলাবাৰী নিমাতী ফেৰী সেৱা আৰম্ভ কৰাৰ চেষ্টা আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ গছৰ ডালপাতেৰে ব্ৰহ্মপুত্ৰ নদীৰ সোঁতৰ দিশ সলনি কৰাৰ প্ৰচেষ্টা আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ ৰূপধৰা হাউলিবৰী পুখুৰী পাৰত বিধ্বংসী অগ্নিকাণ্ড অগ্নিকাণ্ডত সম্পূৰ্ণৰূপে জাল যায় এটা পৰিয়ালৰ বাসগৃহ অগ্নিকাণ্ডত ভস্মীভূত হৈছে নগদ ধনসহ 5 লক্ষাধিক টকাৰ সা সম্পত্তি চৰ্চাকৃতৰ ফলতে এই অগ্নিকাণ্ডৰ সন্দেহ প্ৰকাশ কৰা হৈছে মহানগৰীৰ জালুকবাৰীত অগ্নিকাণ্ডক লৈ আতংক ৰাজপথৰ কাষত থকা এটা জাবৰৰ দমত সংঘটিত হৈছে অগ্নিকাণ্ড জাবৰৰ দমটোত কোনো লোকে অগ্নিসংযোগ কৰাৰ সন্দেহ পাণ্ডৰ অগ্নি নিৰ্বাপক বাহিনীয়ে নিৰ্বাপন কৰে জুই কামৰূপৰ আমিন গাঁৱত 6 কোটি টকাৰ হেৰইন জব্দ এছ টি এফৰ অতিৰিক্ত আৰক্ষী অধীক্ষক কল্যাণ কুমাৰ পাঠকৰ নেতৃত্বত চলা অভিযানত জব্দ 637 গ্ৰাম হেৰইন এছ টি এফৰ জালত ট্ৰাক চালক প্ৰশান্ত টপ্পো মণিপুৰৰ পৰা নামনি অসমলৈ গৈ আছিল ট্ৰাকখন বৰপেটাৰ মাজদিয়াত ৰাইজৰ ঔষধ ড্ৰাগছ সৰবৰাহকাৰী দ্বিতীয় সৰবৰাহকাৰীটো মূলঘাটা গাঁৱৰ ফুলচান আলী সৰবৰাহকাৰীটোৰ পৰা 52 চুগাৰ ভৰ্তি 5টা কণ্টেইনাৰৰ লগতে গ্লেমাৰ বাইক জব্দ হৈছে আৰক্ষীয়ে ৰাইজৰ কবলৰ পৰা উদ্ধাৰ কৰিছে ড্ৰাগছ সৰবৰাহকাৰীটো হাজোৰ বৰচলী বাঙালপাৰাত ৰাইজৰ ঔষধ 3টা গভাই চুক এঘৰত চুৰি কৰিবলৈ লওঁতে হাতে লোটে ধৰা পৰে চুৰকেইটা তৃতীয় উমৰ ফাৰুক ফৰিদ আলী আৰু আমোদ আলী ৰাইজে উত্তম মধ্যম সোধায় আৰক্ষী কথালে চুৰকেইটা
পথ দুর্ঘটনাত লৈ সিপাজাৰৰ দোকান পাৰাত উত্তেজনা টাম্পাৰৰ থোৱা মুখামুখি সংঘৰ্ষত গুৰুতৰভাৱে আহত আৰু চাৰিচকীয়া বাহনৰ চালকগৰাকী দুৰ্ঘটনাৰ পাছতে ৰাইজে আবদ্ধ কৰি ৰাখিছে কেইবাখনো টাম্পাৰ ঘটনাস্থলী সিপাজাৰৰ উপস্থিত হৈ পৰিস্থিতি নিয়ন্ত্ৰণ কৰে দেওবাৰৰে পৰা মিছন বসুন্ধৰা 3.0 আৰম্ভণি কলাক্ষেত্ৰত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ উপস্থিতিত অনুষ্ঠান প্ৰথমে ভূমি সমস্যা নিষ্পত্তিৰ ক্ষেত্ৰত অগ্ৰাধিকাৰ পাব মিছন বসুন্ধৰাৰ দ্বিতীয় সংস্কৰণত বাদ পৰি যোৱা 11 লাখ আবেদনকাৰীয়ে সরকারি অনুষ্ঠান প্রতিষ্ঠানের নামত থকা ভূমির গড়িয়ে মিশন বসুন্ধরা 3.0 জড়িয়ে লাভ করব ভূমিপত্তা মিশন বসুন্ধরা 3.0 জড়িয়ে সবলীকরণ হব ভূমির শ্রেণী সলনীকরণ প্রক্রিয়া পূর্বতক হ্রাস হব মাসুল মিশন বসুন্ধরা 3.0 জড়িয়ে লক্ষিমপুর ধেমাজি জেলার প্রায় 30খন গাঁও এটা রাজহ গাঁত পরিণত হব পূর্বে আবেদন বাতিল হওয়া আবেদনকারীয়ে পুনের নতুনকর করব আবেদন মিশন বসুন্ধরা 3.0 বাবে সেবা সেতু ডট আসাম ডট গভ ডট ইনত আবেদন করব পারিব চারিখন জেলাত বর্তমান প্রযোজ্য নহব মিশন বসুন্ধরা 3.0 নগাঁও বঙ্গাইগাঁও বিশ্বনাথ আর কাছাড় জেলাত বর্তমান প্রযোজ্য নহয় মিশন বসুন্ধরা 3.0 সেবাসমূহ উপনির্বাচনের পাছত আবেদন করব পারিব জেলা কেইখনের আবেদনকারীয়ে মিশন বসুন্ধরা 3.0ক লৈ মুখ্যমন্ত্রী প্রতিক্রিয়া মিশন বসুন্ধরা 2.0 জড়িয়ে ব্রহ্মপুত্র উপত্যকাত 12 লাখ লোকক ভূমি আবন্টন দিয়া হয়েছে স্বাধীনতার পিছত প্রথমবারের বাবে মিশন বসুন্ধরা আঁচনির জড়িয়ে খিলঞ্জিয়াক ভূমি অধিকার দিয়া হব অসমত তিনিটা প্ৰজন্ম বাস কৰা পৰিয়ালৰ সদস্যই লাভ কৰিব মিছন বসুন্ধৰা 3.0 সুবিধা আঁচনিখনত SC/ST লোকে দিব নালাগে কোনো প্ৰমাণপত্ৰ চাহ জনজাতি আদিবাসী লোকেও দিব নালাগে প্ৰমাণপত্ৰ মহানগৰীৰ পামহীৰ পাচলিৰ বজাৰটো নিয়ন্ত্ৰণ নাই চৰকাৰ প্ৰশাসনৰ বেপাৰী নিজৰ খেয়াল খুচি মতে নিৰ্ধাৰণ কৰে পাচলিৰ দাম দেওবাৰে পামহীৰ পাইকাৰী বজাৰত ন্যূনতম 5 কেজি দৰৰ 200 টকাৰ পৰা সৰ্বাধিক 700 টকা রাজ্যের অন্যতম বৃহৎ পাইকারী বজার হয়েছে খারুপেটিয়া বালুগাঁও বজার খুচরা দরের আধা দরের বিক্রি হয়েছে পাচলি শাক পাচলির মূল্য নিয়ন্ত্রণ করা বৃহত্ত হয়ে পড়েছে যোগান বিভাগ জুরুলা হয়েছে সাধারণ জনতা কলিয়াবরের জখলা পথার পাচলি বজারত মূল্য বৃদ্ধির যুগ বজারত শাক পাচলির মূল্য বৃদ্ধিয়ে চিন্তিত করে তুলেছে সাধারণ গ্রাহক আলু পিঁয়াজ নহরুকে ধরে অন্যান্য শাক পাচলির মূল্য বৃদ্ধিয়ে জুরুলা করেছে সাধারণ রাইজ দেশৰ নিয়ন্ত্ৰণৰ বাহিৰত ৰাজ্য পাচলি বজাৰ প্ৰতি কেজিত 100 টকাৰ তলত নাই বজাৰত পাচলি বজাৰ ভেদে প্ৰতি পিঠ পাচলিৰ দামৰ মাজত বৃহৎ তাৰতম্য অনিয়ন্ত্ৰিত বজাৰ ব্যৱস্থাত নাকি লগোৱা ব্যৰ্থ চৰকাৰ আৰু প্ৰশাসন গুৱাহাটী বিশ্ববিদ্যালয়ৰ দৰ্শন বিভাগৰ অধ্যাপক গিৰিশ শৰ্মাৰ দেহাৱসান মহানগৰীৰ ভূতনাথ শ্মশানত সম্পন্ন হয় শেষকৃত্য শনিবাৰে নিশা শেষ নিশ্বাস ত্যাগ কৰে গিৰিশ শৰ্মাই দেৰগাঁৱত জন্মলাভ কৰিছিল অধ্যাপক গিৰিশ শৰ্মাই আজিও কৃত্ৰিম বানৰ কবলত উত্তৰ গুৱাহাটীৰ বহু অঞ্চল কৰ্তব্যময় পৰিৱেশৰ মাজত দিন অতিবাহিত কৰিছে কটা বজাৰ ৰধলা আৰু ৰুদ্ৰেশ্বৰৰ আৱাসীসকলে ৰাইজৰ দুৰ্দশালৈ গুৰুত্ব নাই পৌৰসভা অথবা চৰকাৰ প্ৰশাসনৰ বৰচলাৰ পতালিখোৱাত গড়কাপ্তানী পথৰ দুৰৱস্থা প্ৰায় দুবছৰ পূৰ্বে বেলচিৰিণৰ খহনীয়াই বিধ্বস্ত হৈছিল পথছোৱা 15 নং ৰাষ্ট্ৰ ঘাইপথৰ কেহিৰু খণ্ডাৰ পৰা বেলচিৰি ষ্টেচন সংযোগে গড়কাপ্তানী পথত সঘনাই সংঘটিত হৈছে ওদালগুৰি জিলাৰ টংলা চিপাঝাৰ পথৰ দুৰৱস্থা নিৰ্মাণৰ দুমাহ পাছতে চপৰা চপৰে খুলিছে পথছোৱা অসমমালা আঁচনিৰ অধীনত টংলাৰ পৰা দলং ঘাটলৈ নিৰ্মাণ হৈছিল পথছোৱা পথটোৰ ঠিকাদাৰ কুলেন হাজৰিকাই নিম্নমানৰ সামগ্ৰী ব্যৱহাৰৰ অভিযোগ স্থানীয় ৰাইজক গুৱাহাটীত সক্ৰিয় জালনত সৰবৰাহকাৰী আই এছ বি টিত গড়চুক আৰক্ষীৰ অভিযানত জব্দ হৈছে জালনত আৰক্ষীৰ অভিযানত জব্দ 1.5 লাখ টকাৰ জালনত আৰক্ষীৰ জালত বহিৰাজ্যৰ 2 সৰবৰাহকাৰী ধৃত ছিকিমৰ পূৰ্ণমণি ৰয় আৰু ৰাম কুমাৰ খাটি ধৃত 2 সৰবৰাহকাৰীৰ পৰা নগদ ধন মোবাইল জব্দ হৈছে শিৱসাগৰ মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল্য পকুগড়ৰ সমীপৰ মানকটা আলিৰ ডিমৌ নৈত উদ্ধাৰ মৃতদেহটো পানীত উপঙি থকা অৱস্থাত স্থানীয় লোকে প্ৰত্যক্ষ কৰে মৃতদেহ উদ্ধাৰ কৰি ঘটনাৰ তদন্ত আৰম্ভ আৰক্ষী ৰাসৰ পূৰ্বে যোৰহাট মাজুলী দলঙৰ কাম আৰম্ভ কৰাৰ দাবী সত্ৰাধিকাৰ সমাজৰ দলং নিৰ্মাণৰ স্থবিৰতাক লৈ মাজুলীবাসী ক্ষোভিত হোৱা বুলি মন্তব্য পকুৰ সত্ৰ সত্ৰাধিকাৰ দত্ত দেৱগোস্বামী মুখ্যমন্ত্ৰীৰ প্ৰতিশ্ৰুতি কাৰ্যকৰী নোহোৱাৰ আক্ষেপ কৰ্মৰ সৰু সত্ৰৰ সত্ৰাধিকাৰ হৰি দেৱগোস্বামী যোৰহাট মাজুলী সংযোগী দলঙৰ নিৰ্মাণ কাৰ্য স্থবিৰতাক লৈ সৰব আউনীআটী সত্ৰ সত্ৰাধিকাৰ ডক্টৰ পীতাম্বৰ দেৱগোস্বামী যিকোনো ত্যাগৰ বিনিময়ত দলংখন সম্পূৰ্ণ কৰাৰ আহ্বান সত্ৰাধিকাৰ গোস্বামী কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰী গাডকাৰীলৈ আহ্বান সত্ৰাধিকাৰগৰাকী মহানগৰীৰ চুৰি বাইক বাংলাদেশত বিক্ৰী কৰে চোৰৰ গেঙে হাতীগাঁও আৰক্ষীয়ে ধৃত চোৰক চলোৱা জেৰাত পোহৰলৈ আহিছে এই তথ্য স্পৰ্টছ বাইকক টাৰ্গেট হিচাপে লয় চুৰি গাড়ীৰ দলটোৱে মেঘালয় দালালক বিক্ৰী কৰে চুৰি বাইক অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধিৰ মাজতে পুনৰ মাধৱমান পূজাৰ ধামকুমীয়াৰ মাজতে বজাৰত বাহিল চাউল দাম ৰাজ্যৰ বজাৰত প্ৰতি কেজিত 45 টকাৰ পাবলৈ নাই কোনো চাউল পূজাৰ মাজতে পেট্ৰলৰ লগতে দাম বাঢ়িল চাউলৰ আমেৰিকাত সংঘটিত 1 মিলিয়ন ডলাৰৰ এক কেলেংকাৰীৰ সৈতে নাম ভাঙোৰ খাইছে অসমৰ এজন বিজ্ঞানী ভাৰতীয় হিচাপত প্ৰায় 830 কোটি টকাৰ এই কেলেংকাৰীৰ বাবে শেহতীয়াকৈ চৰ্চালৈ আহিছে যোৰহাটৰ এটা NGO
Medical নামভৰ্তিক লৈ শিক্ষা সঞ্চালকালৰ বিভ্ৰান্তিকৰ তালিকা বিসংগতিপূৰ্ণভাৱে প্ৰস্তুত কৰিছে সংৰক্ষিত আহনৰ বাছনিৰ তালিকা শিক্ষা সঞ্চালকালৰ অনিয়মৰ বিৰুদ্ধে আদালতৰ দ্বাৰস্থ হৈছে প্ৰক্ৰিয়া টিটাবৰত বাঘৰ মুক্ত বিচৰণক লৈ আতংকিত ৰাইজ টিটাবৰত 10 দিন ধৰি বাঘৰ মুক্ত বিচৰণে আতংকিত কৰিছে ৰাইজৰ কাণ হাড় নাই টিটাবৰ বন বিভাগৰ ৰাইজে বৰমণি সংগ্ৰহ কৰি স্থাপন কৰিছে পিঞ্জৰা পঞ্চায়ত সভাপতি দেৱজিত হাজৰিকা আত্মহননৰ ঘটনাৰ তদন্তত সন্তুষ্ট নহয় সোণাৰী বিধায়ক ধৰ্মেশ্বৰ কোঁৱৰ দেওবাৰে ৰজাপুখুৰী গাঁও পঞ্চায়ত কাৰ্যালয়ৰ খেলপথাৰত অনুষ্ঠিত হয় সৰ্বধৰ্মীয় প্ৰাৰ্থনা সভা অনুষ্ঠানত ভিন্ন দল সংগঠনে অংশগ্ৰহণ কৰে ফেচবুক আৰু মাৰ্কেট প্লেচত বাইক বিক্ৰীৰ বিজ্ঞাপন দি বিপদত বিক্ৰেতা টেষ্ট ড্ৰাইভাৰ চলেৰে চুৰে লৈ গ'ল 1.5 লাখ টকীয়া বাইক গুৱাহাটী মহানগৰীৰ কইনাধৰাত সংঘটিত হৈছে ঘটনাটো ফেচবুকতে দৰদাম কৰি গুৱাহাটীলৈ আহিছিল মৰিগাঁৱৰ পৰাগ ৰাজনাথ বুলি পৰিচয় দিয়া লোকজন উপনির্বাচনক লৈ আজি গুৱাহাটীত অগপৰ বৈঠক তেজপুৰত অনুষ্ঠিত হ'ব অগপৰ কেন্দ্ৰীয় কমিটীৰ বৈঠক বঙাইগাঁৱৰ প্ৰাৰ্থী চূড়ান্ত কৰাক লৈ হ'ব আলোচনা বঙাইগাঁৱৰ প্ৰাৰ্থিত কেন্দ্ৰীয় সংঘাতক লৈও হ'ব আলোচনা বঙাইগাঁৱত অগপৰ জিলা সমিতি নতুনকৈ গঠন দীপ্তিময় চৌধুৰীকে বঙাইগাঁৱৰ প্ৰাৰ্থীৰূপে নিৰ্বাচন বঙাইগাঁও জিলা অগপৰ 24 অক্টোবৰত মনোনয়ন দাখিল কৰিব দীপ্তিময় চৌধুৰীয়ে বঙাইগাঁও অগপ কাৰ্যালয়ৰ জৰুৰী বৈঠক জিলা সভাপতি সম্পাদকৰ পদত্যাগৰ পাছতে জৰুৰী বৈঠক অগপ ত্যাগৰ পাছত সাংসদ ফণীভূষণ চৌধুৰীৰ সমালোচনা চলিল চৰকাৰৰ বৰ্তমান ঠিকাদাৰৰ মতে হে ফণীভূষণ চৌধুৰীয়ে দলীয় সিদ্ধান্ত লয় বুলি মন্তব্য প্ৰাক্তন অগপ নেতাগৰাকীয়ে অগপ কৰ্মীৰ সৰ্বসন্মত সিদ্ধান্ত গুৰুত্ব নিদিয়াৰ অভিযোগ চলিল চৰকাৰৰ বঙাইগাঁৱত প্ৰাৰ্থিত্বক লৈ সুৰ সলনি কৰিলে ফণীভূষণ চৌধুৰীয়ে ৰাইজক বিকল্প প্ৰাৰ্থী বাছনি কৰিবলৈ অনুৰোধ সাংসদ ফণীভূষণ চৌধুৰীয়ে অগপৰ জিলা সভাপতি সম্পাদকৰ পদত্যাগক লৈ সৃষ্টি হোৱা প্ৰত্যাহ্বানৰ কথা স্বীকাৰ সমষ্টিটোৰ প্ৰাক্তন বিধায়কগৰাকীয়ে বঙাইগাঁও অগপত বঙহৰ যুঁজ জিলা অগপৰ সভাপতি সম্পাদকৰ দল ত্যাগক লৈ প্ৰতিক্ৰিয়া সাংসদ ফণীভূষণ চৌধুৰী প্ৰাৰ্থিত্ব নাপাব বুলি উমান পাই দল ত্যাগ কৰা বুলি কটাক্ষ ফণীভূষণৰ বঙাইগাঁৱত মিত্ৰজোঁটৰ প্ৰাৰ্থীৰ জয় নিশ্চিত বুলিও দাবী কৰে সাংসদ চৌধুৰী আজি কংগ্ৰেছে ঘোষণা কৰিব উপনিৰ্বাচনৰ প্ৰাৰ্থী উপনিৰ্বাচনৰ বাবে চাৰি সমষ্টিৰ প্ৰাৰ্থী চূড়ান্ত কংগ্ৰেছৰ চামগুৰিত তঞ্জিল হুছেইন ধলাই ধ্ৰুৱজ্যোতি পুৰকাষ্ট চিডলি সঞ্জীৱাৰী বঙাইগাঁৱত বজেনজিৎ সিনহা প্ৰাৰ্থিত্বক লৈ বিহালী কংগ্ৰেছত আৰম্ভ হৈছে বিদ্ৰোহ উপনিৰ্বাচনত ই ভি এমত কংগ্ৰেছৰ প্ৰতীক চিহ্ন নাথাকিলে সমূহীয়া পদত্যাগৰ হুংকাৰ বিহালীৰ 17খনকৈ মণ্ডল আৰু 2খন ব্লক কংগ্ৰেছ কমিটিত এ পি চি চিৰ সভাপতি ভূপেন বৰালৈ কংগ্ৰেছ কমিটিসমূহে প্ৰেৰণ কৰিছে পত্ৰ বিহালীৰ বিৰোধীৰ প্ৰাৰ্থিত্বত আউল লগাইছে বিজেপি ত্যাগী জয়ন্ত বৰাই অসম সন্মিলিত মৰ্চাৰ সভাত সমষ্টিটো চি পি আই এম এলক এৰি দিয়াৰ বাবে লোৱা হৈছে সিদ্ধান্ত জয়ন্ত বৰাক প্ৰাৰ্থিত্ব দিয়াটো বিচাৰিছে গৌৰৱ গগৈ প্ৰাৰ্থিত্বক লৈ বিহালী কংগ্ৰেছত খবৰ জুই বিহালী আসন এৰি দিব লাগে বুলি দাবী উত্থাপন কৰা অখিল গগৈ সাংসদ অজিত কুমাৰ ভূঞা তুলা ধুনা বিহালী ব্লক কংগ্ৰেছৰ সম্পাদক তপন কৰোঁ বিহালীৰ প্ৰাৰ্থিত্ব কেন্দ্ৰিক সংঘাতক লৈ প্ৰতিক্ৰিয়া লুৰেণজ্যোতি গগৈ প্ৰাৰ্থিত্ব কেন্দ্ৰিক সংঘাতৰ বিপৰীতে নিৰ্বাচনত ঐক্যবদ্ধ হৈ যুঁজাটোহে গুৰুত্বপূৰ্ণ বুলি মন্তব্য কৰে অসম জাতীয় পৰিষদৰ সভাপতিগৰাকী বিহালী সমষ্টিক লৈ সাংসদ অজিত কুমাৰ ভূঞাৰ প্ৰতিক্ৰিয়া প্ৰকাশ কংগ্ৰেছৰ একাংশ নেতাই বিহালী সমষ্টি অসম সন্মিলিত মৰ্চাক এৰি দিব বিচৰা নাই যদিও সভাপতি ভূপেন কুমাৰ বৰাই এতিয়াও চেষ্টা অব্যাহত ৰাখিছে বুলি ক'লে সাংসদীয়ে প্ৰাৰ্থিত্বক লৈ প্ৰতিক্ৰিয়া চি পি আই এম এল নেতা বিবেক দাসৰ সমষ্টিটো চি পি আই এম এলৰ প্ৰাৰ্থিত্বক লৈ আশাবাদী বিবেক দাস যদি পাঁচখনতে কংগ্ৰেছে খেলে তেন্তে 18টা ৰাজনৈতিক দলৰে গঠিত অসম সন্মিলিত মঞ্চ কামেই নাই বুলি মন্তব্য বিবেক দাসৰ বিহালীৰ জয়ন্ত বৰাৰ প্ৰাৰ্থিত্বৰ বিৰোধিতা বিশ্বনাথ জিলা কংগ্ৰেছৰ সভাপতি দিলীপ বৰুৱা জয়ন্ত বৰাক টিকট দিলে মুণ্ডন কৰি প্ৰতিবাদ জনাই নিৰ্বাচনত সহযোগ নকৰে বুলি মন্তব্য কৰিছে দিলীপ বৰুৱাই চামগুৰিত কাৱৈমাৰীত কংগ্ৰেছৰ বুথ সন্মিলনত ভাগ ল'লে প্ৰদেশ মহিলা কংগ্ৰেছৰ সভানেত্ৰী মীৰা বৰঠাকুৰ সাংসদ ৰকিবুল হুছেইন ৰিপুণ বৰাকে ধৰি একাধিক বিধায়ক বিধায়িকা প্ৰাৰ্থিত্ব কেন্দ্ৰিক সংঘাতক লৈ গৰম ধলাই সমষ্টিৰ ৰাজনীতি পৰিমল শুক্লবৈদ্যৰ বিৰুদ্ধে সৰব বিজেপি ত্যাগী অমিয়কান্তি দাস ধলাই সমষ্টিত সাংসদ পৰিমল শুক্লবৈদ্যৰ উপনিৱেশিকতা চলোৱা বুলি মন্তব্য অমিয় ধলাইতে প্ৰাৰ্থিত্ব আগবঢ়াব অমিয়কান্তি দাসে ধলাইৰ বিজেপি প্ৰাৰ্থী নিহাৰ ৰঞ্জন দাসৰ সমালোচনা অমিয়কান্তি দাসৰ নিহাৰ ৰঞ্জনক ধলাইৰ ভোটাৰ নোহোৱা স্বত্তেও কিয় বিজেপিয়ে টিকট দিলে বুলি প্ৰশ্ন প্ৰাৰ্থিত্ব বঞ্চিত অমিয়কান্তি দাসৰ সামগ্ৰীক লৈ ভৱিষ্যৎবাণী বিজেপি বিধায়ক ৰমাকান্ত দেউৰী চামগুৰিত বিজেপি প্ৰাৰ্থী দীপ্তৰঞ্জন শৰ্মা 5000 ভোটৰ ব্যৱধানত জয়ী হ'ব বুলি দাবী কৰিছে মৰিগাঁৱৰ বিধায়কগৰাকীয়ে উপনিৰ্বাচনত 5টা সমষ্টিতে বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী জয়ী দাবী কৰিছে ৰমাকান্ত আগৰতলাৰ ধলাই জিলাত লোহাৰ দলং ভাগি পানীত পৰিল এখন শিল পৰিবাহী গাড়ী 2018 চনৰ পৰাই দুৰ্বল হৈ পৰা লোহাৰ দলংখন চলাচলৰ অনুপযোগী হোৱাৰ পাছতো গুৰুত্ব দিয়া নাছিল বিভাগীয় বিষয়াই
দিল্লী রোহিণী প্রশান্ত বিহার অঞ্চলত বিস্ফোরণ বিস্ফোরণটোর ফল সি আর পি এফর স্কুলের দেওয়ালত ক্ষতিসাধন হয়েছে শক্তিশালী বিস্ফোরণটোত কাষতে থাকা দোকানের খিড়িকির আয়না ভাঙি পড়ার এখন বাহনের ক্ষতিসাধন হয়েছে অবশ্যই বিস্ফোরণটোত কোনো লোক হতাহত হওয়া নাই বিস্ফোরণস্থলী তন্ন তন্ন কই পরীক্ষা ফরেন্সিক দল আর দিল্লী আরক্ষী বিস্ফোরণের পাশতে দিল্লীর রোহিণীত কটকটিয়া নিরাপত্তা ব্যবস্থা গড়ি তোলা হয়েছে কোনে কি উদ্দেশ্য এই বিস্ফোরণ ঘটালে সে বিষয়ে এটিও একটু জানিব পৰা হোৱা নাই দিল্লীত ভয়ঙ্করভাবে প্রতীক্ষিত হয়ে পড়েছে যমুনা নদী বিষাক্ত ফেনেরে ভরি পড়েছে রাজধানী দিল্লির মাজেরে বয়ে যাওয়া যমুনা নদী যমুনা নদীর পানীত ফসফেটের পরিমাণ ব্যাপকভাবে বৃদ্ধি পাওয়ার সৃষ্টি হয়েছে ফেনর দিল্লির কালিন্দী কুঞ্চ অঞ্চলত যমুনা নদীর অস্বাভাবিক রূপ কাশ্মীরত প্রথমবারলৈ আন্তঃরাষ্ট্রীয় মাৰাথন ৰেলী জম্মু কাশ্মীৰ মুখ্যমন্ত্ৰী ওমৰ আব্দুল্লা অভিনেতা সুনীল শেট্টিয়ে ফ্লেগ অফ কৰে মাৰাথন শ্ৰীনগৰ পোলো ষ্টেডিয়ামত মাৰাথন ৰেলী আন্তঃৰাষ্ট্ৰীয় মাৰাথন ৰেলীত ভাগ ললে বহুকেইখন দেশৰ ক্ৰীড়াবিদে ওড়িশাত কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল পুৰীৰ বিচত এক স্বচ্ছতা অভিযান কাৰ্যসূচীত অংশগ্ৰহণ কৰে কেন্দ্ৰীয় বন্দৰ জাহাজ আৰু জলপথ মন্ত্ৰী সৰ্বানন্দ সোণোৱালে কাৰ্যসূচীত উচ্চপদস্থ বিষয়াসকলে অংশগ্ৰহণ কৰে মুছলপুৰত এপছোৰ উদ্যোগত 13 বছৰ অনুৰ্ধৰ ফুটবল প্ৰতিযোগিতাৰ সামৰণি মুছলপুৰ উচ্চতৰ মাধ্যমিক বিদ্যালয় খেলপথাৰত প্ৰতিযোগিতাৰ চূড়ান্ত খেল ছোৱালীৰ শাখাত জয়ী কোকৰাঝাৰৰ দল ল'ৰাৰ শাখাত জয়ী কাৰ্বি আংলঙৰ দল জাজৰি আঞ্চলিক ক্ৰীড়া সংস্থাৰ খেলপথাৰত ফুটবল প্ৰতিযোগিতা বিধায়ক ৰমাকান্ত দেউৰীয়ে উদ্বোধন কৰে প্ৰতিযোগিতা জাজৰি আঞ্চলিক ক্ৰীড়া সংস্থাৰ উদ্যোগত অনুষ্ঠিত হৈছে ফুটবল প্ৰতিযোগিতা আজো রামদিয়াত রাস মহোৎসব প্রস্তুতি রামদিয়া রাস মহোৎসবে এবেলি ভরি দিব 130 সংখ্যক বর্ষত 14 নভেম্বরের পর 24 নভেম্বর তারিখে 11 দিনিয়া বর্ণাঢ্য কার্যসূচীর আরম্ভ হব রাস মহোৎসব বিশুদ্ধ খাওয়াপানির পর বঞ্চিত রহা সমষ্টির গুইমারিবাসী নির্মাণ সম্পূর্ণ হওয়ার পাছতো বিগত 10 বছরে মুকলি নহল পানি যোগান আঁচনি 10 বছরে দরমহা লাভ নকরিলে জলমিত্রয় ভূমিদাতাক জলমিত্ররূপে নিযুক্তি দিছে সরকারে অসম দারুল হাদিস জয়নগর মাদ্রাসা পরিচালনা সমিতির গঠনক লৈ রাজনীতি পরস্পরের বিরুদ্ধে সরব শাসকীয় দলের নেতা মাদ্রাসার সংবিধান উলঙ্ঘা করার অভিযোগ বিজেপি নেতা নজমুল আলম লস্করের বোকাখাটত শ্রী শ্রী মহামহি জানি উষা কুটি পূজা উদযাপন ব্রিটিশের শাসনকালের পর পরম্পরা রক্ষা করে আহিছে উড়িয়া সমাজে পালন করেছে এই পূজা পূজা জাতি বর্ণ নির্বিশেষে অগণন ভক্ত ভিড় করে গোসাইগাঁও 2 নম্বর বোমা পরিষদীয় সমষ্টির বাবু বিলত গছপুলি বিতরণ কার্যসূচী গ্রীন বড়োলেন্ড মিশনের অধীনত 32খন পঞ্জীয়নকৃত ক্লাবক 400 জোপাক গছপুলি 16 বস্তা জৈবিক সার আর গ্রীন নেট বিতরণ করা হয় করিমগঞ্জত নিয়োজনের শারদীয় দুর্গাপূজার শ্রেষ্ঠ মণ্ডপর জেলা ভিত্তিক বটা প্রদান করিমগঞ্জের আবর্ত ভবনত অনুষ্ঠিত বটা প্রদান অনুষ্ঠানত অংশগ্রহণ করে মন্ত্রী রঞ্জিত কুমার দাসে বটা লাভ করে আনন্দিত বিজয়ী 3খন পূজা সমিতি দক্ষিণ শালমৰা মানকাছৰ জিলাৰ সৎসংগ দুৰ্গা পূজা সমিতিক জিলা ভিত্তিক শ্ৰেষ্ঠ পূজা মণ্ডপ প্ৰতিযোগিতাৰ প্ৰথম পুৰস্কাৰ প্ৰদান News18 অসম নৰ্থ ইষ্টৰ প্ৰথম পুৰস্কাৰ লাভ কৰাৰ পাছত নাচি বাগি আনন্দ উল্লাস সমিতিখন গোৱালপাৰাৰ 2খন পূজা সমিতিক শ্ৰেষ্ঠতৰ পুৰস্কাৰ News18 অসম নৰ্থ ইষ্টৰ তৰফৰ পৰা শ্ৰেষ্ঠ পূজা মণ্ডপৰ প্ৰথম পুৰস্কাৰ লাভ কৰিছে গোৱালপাৰা চহৰৰ চৌক বজাৰ পূজা সমিতি আৰু তৃতীয় পুৰস্কাৰ লাভ কৰিছে কালিবাৰী পূজা সমিতি গুৱাহাটীৰ ৰূপনগৰৰ বংশীৰাম বড়ো সমন্বয় ক্ষেত্ৰত মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ 576 সংখ্যক আবিৰ্ভাৱ তিথি উদযাপন 19 অক্টোবৰৰ পৰা দুদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হয় গুৰুজনাৰ আবিৰ্ভাৱ তিথি আবিৰ্ভাৱ তিথিত বিভিন্ন জিলা শাখাৰ ভকতসকলৰ সমাগম ঘটে বাক্সাৰ দেৱচাৰাত ব্যক্তিগত খণ্ডৰ বিদ্যালয় বিকাশ জাতীয় বিদ্যালয় ৰূপালী জয়ন্তী দুদিনীয়া বর্ণাঢ্য কার্যসূচীরে অনুষ্ঠিত হয় রূপালী জয়ন্তীর কার্যসূচী প্রথম দিনা উলিওয়া হল বর্ণাঢ্য সাংস্কৃতিক শোভাযাত্রা বিগত 19 দিনত কাজিরঙা দর্শন 14,000 পর্যটকর বর্তমান গড়র সমান্তরালকৈ কাজিরঙা রাষ্ট্রীয় উদ্যানত পর্যটকর অন্যতম আকর্ষণ হয়ে পড়েছে ঢেকিয়াপতিয়া বাঘ প্রায় প্রতিদিনে বাঘ দেখার সৌভাগ্য ঘটিছে দেশি বিদেশি পর্যটকসকল কলিয়াবৰৰ ঐতিহাসিক শ্ৰী শ্ৰী বৰভকতী সত্ৰত অশ্বকৰ্ণৰ জংঘাসুৰ বধ অংকীয়ানাট প্ৰদৰ্শন বৰভকতী সত্ৰৰ নামঘৰৰ দ্বিবাৰ্ষিক গুৰু আসন প্ৰতিষ্ঠা দিৱস উপলক্ষে অনুষ্ঠিত হয় ভাওনা সত্ৰৰ শিশু চেমনীয়া অভিনীত ভাওনাই মহাচ্ছন্ন কৰি তোলে উপস্থিত দৰ্শক
কাজিরঙাত আঘাতপ্রাপ্ত ধনেশ উদ্ধার রঙাজান চাহ বাগিচাৰ লাইনৰ এঘৰত উদ্ধাৰ হয় আঘাতপ্রাপ্ত ধনেশ প্ৰকৃতি প্ৰেমী যুৱক মনোজ গগৈ আৰম্ভ কৰিছে আঘাতপ্রাপ্ত ধনেশৰ পৰিচৰ্যা বিহালীৰ পাৰ্থিত্য কেন্দ্ৰিক সংঘাতক লৈ প্ৰতিক্ৰিয়া ভূপেন বৰাই নিজে চাৰিবাৰকৈ টিকটৰ পৰা বঞ্চিত হোৱা বুলি মন্তব্য কৰে ভূপেন বৰাই সভাপতিৰ মতামতে শেষ মতামত বুলি মতামত হ'ব নোৱাৰে বুলিও মন্তব্য কৰে প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীয়ে বাল্য বিবাহৰ বিৰুদ্ধে দবকাত সজাগতা সভা গাঁওৰক্ষী বাহিনী আৰু স্থানীয় লোকৰ উদ্যোগত আয়োজন কৰা হয় ৰাজহুৱা সভাৰ দবকাৰ সৰুপথাৰত অনুষ্ঠিত সজাগতা সভাত শতাধিক পুৰুষ মহিলাৰ লগতে আৰক্ষীৰ লোক উপস্থিত থাকে বিশিষ্ট কথাশিল্পী ইমৰাণ শ্বাহক প্ৰদান কৰা হয় শ্বহীদ মোজাম্মিল হক স্মাৰক মাতৃভাষা বঁটা সাহিত্যিকগৰাকীৰ শিৱসাগৰ ঠাইলিস্থিত নিজা বাসগৃহৰ চৌহদতে অনুষ্ঠিত কৰা এক গাম্ভীৰ্যপূৰ্ণ অনুষ্ঠানত প্ৰদান কৰা হয় এই বঁটা জামুগুৰিহাটৰ জীয়াভৰলী পাৰত সোণগুটি চপোৱাত ব্যস্ত কৃষক ৰাইজ জীয়াভৰলী কৃষি পামৰ শালি ধানৰ খেতি চপোৱাৰ কামৰ শুভাৰম্ভ 40 বিঘাৰো অধিক পৰিত্যক্ত কৃষিভূমিত এইবাৰ নিবনুৱা যুৱকসকল সুসংগঠিত হৈ কৰিছিল শালি ধানৰ খেতি ৰঙাপাৰাত জগতগুৰু শ্ৰীমন্ত শংকৰদেৱৰ 574 সংখ্যক আবিৰ্ভাৱ মহোৎসৱ পালন আবিৰ্ভাৱ মহোৎসৱৰ সৈতে সংগতি ৰাখি উলিওৱা হল ভাগৱত হোৱা যাত্ৰা ৰঙাপাৰা চাৰিদুৱাৰ আঞ্চলিক শাখাৰ শিশু যুৱ আই মাতৃসকলে ভাগৱত যাত্ৰাত অংশগ্ৰহণ কৰে হলেও অসম কৰ্মচাৰী পৰিষদৰ নৱনিৰ্বাচিত সমিতিৰ শপত গ্ৰহণ গুৱাহাটীৰ পাঞ্জাবাৰীস্থিত কৰ্মচাৰী ভৱনত অনুষ্ঠিত হয় শপত গ্ৰহণ অনুষ্ঠান 150 শতাধিক নিৰ্বাচিত বিষয়ববীয়াই শপত গ্ৰহণ কৰে অনুষ্ঠানত এন পি এছ বাতিলৰ বিপৰীতে অ' পি এছ প্ৰক্ৰিয়াটো বাহাল ৰখাৰ দাবী কৰ্মচাৰী পৰিষদৰ নৱনিৰ্বাচিত সমিতিয়ে কৰ্মচাৰীসকলৰ ভৱিষ্যত সুৰক্ষাৰ ওপৰতো বিশেষ পদক্ষেপ গ্ৰহণৰ প্ৰস্তাৱ গ্ৰহণ কৰে সমিতিখনে দুৰ্গোৎসৱৰ পাছত আৱৰ্জনাৰে ভৰিছে মহানগৰীৰ লতাশিল খেলপথাৰ বৰ্তমান খেলৰ বাবেও ব্যৱহাৰ উপযোগী হৈ থকা নাই খেলপথাৰখন পূজাৰ পাছত কাণসাৰ নাই পূজা আয়োজক সমিতি আৰু গুৱাহাটী পৌৰ নিগমৰ কেপচী সংখ্যক আন্তঃৰাষ্ট্ৰীয় বিমান পৰিবহণ দিৱস পালন এয়াৰপৰ্ট অথৰিটি অৱ ইণ্ডিয়া আৰু এ টি চি গিল্ড আই পালন কৰিব আন্তঃৰাষ্ট্ৰীয় বিমান পৰিবহণ দিৱস বৰঝাৰৰ লোকপ্ৰিয় গোপীনাথ আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰত অনুষ্ঠিত হয় মাৰাথন বাইহাটা চাৰিআলিৰ পুথিমাৰীত পুথিমাৰী ৰাস মহোৎসৱৰ লাইকুটা স্থাপন পুথিমাৰী বাৰোৱাৰী দুৰ্গা পূজাৰ ৰভাতলিত আগন্তুক 42 সংখ্যক পুথিমাৰী আঞ্চলিক ৰাস মহোৎসৱৰ আজি মাংগলিক কাৰ্যসূচীৰে লাইকুটা স্থাপন কৰা হয় গোলাঘাট জিলাৰ খুমটাইৰ অকামলুৱাৰ বৰগুৰি সমন্বয় ক্ষেত্ৰত উৎসৱমুখৰ পৰিৱেশ এজোপা বৰগছৰ তলত বন্তি জ্বলাই ভোগ আগবঢ়ায় মনোবাঞ্ছা পূৰণাৰ্থে প্ৰাৰ্থনা ৰাইজৰ মন্ত্ৰী অতুল বৰা আৰু প্ৰাক্তন মন্ত্ৰী বিস্মিতা গগৈয়েও আগবঢ়ালে ভোগ লেবাননত অব্যাহত ইজৰাইলৰ বিমান আক্ৰমণ ধ্বংসস্তূপত পৰিণত হৈছে দক্ষিণ লেবাননৰ বহু অঞ্চল ইজৰাইলৰ সেনাই অব্যাহত ৰাখিছে বিমান আক্ৰমণ ঘৰ বাৰী এৰি পলায়ন অঞ্চলটোৰ লোকসকলৰ জালুকবাৰী অভিযান্ত্ৰিক মহাবিদ্যালয়ৰ চুটি ছবি মুকলি অনুষ্ঠান মুকলি অনুষ্ঠানত সংগীত শিল্পী জে পি দাসকে ধৰি উপস্থিত থাকে অসমৰ শৈল্পিক জগতৰ বহুতো গণ্য মান্য ব্যক্তি UGC NET JRFৰ ফলাফলৰ নাম উজলিছে এজন অসমীয়াৰ কটন কলেজৰ ছাত্ৰ একতা সভাৰ প্ৰাক্তন সভাপতি ত্ৰিদীপ ভাগৱতী উত্তীৰ্ণ হৈছে এই পৰীক্ষাত প্ৰায় 58,000 পৰীক্ষাৰ্থী অৱতীৰ্ণ হৈছে এই পৰীক্ষাত তাৰ মাজৰে পৰা উত্তীৰ্ণ হৈছে মাত্ৰ 1%। বৰপেটা জিলাৰ কেওটকুছিৰ শ্ৰী শ্ৰী লক্ষ্মী পূজাৰ উপহাৰ কুপনৰ খেল সাময়িকভাৱে স্থগিত ৰখা হৈছে লটাৰী খেলত উচ্চতম ন্যায়ালয়ৰ নিষেধাজ্ঞাৰ পাছতে সমিতিখনে স্থগিত ৰাখিছে উপহাৰ কুপনৰ খেল ইতিমধ্যে ন্যায়ালয়ত সমিতিখনে দাখিল কৰিছে আবেদন লখিমপুৰত আৰ এছ এছৰ পথ সঞ্চালন কাৰ্যসূচী ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰ লখিমপুৰ জিলাৰ উদ্যোগত অনুষ্ঠিত হয় এই কাৰ্যসূচী লখিমপুৰ চৰকাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয় খেলপথাৰত শুভাৰম্ভণি হয় কাৰ্যসূচী আৰু ইয়াৰে সৈতে দুটা সংবাদৰ পৰা বিদায় লৈছো নমস্কাৰ সর্বোত্তম টিএমটি লগা।